আমার রংগুড়া আচার ঔটেঙা বঢ়িয়া আমি এখানে সহায় করেছো না আমি এখন প্ল্যাটফর্ম দিছো আচ্ছা আচ্ছা ইয়ার আপনার কি যান গোর আছে বা আপনার গোত বিভিন্ন সম্প্রদায়ের মানুষ অকল অকল এনেকা নয় যে ইয়ার অকল হ্যালো এভরিওয়ান এন্ড ওয়েলকাম ব্যাক টু মাই চ্যানেল। তো পুনৰ এটা নতুন ফিল্ম নাটক স্বাগতম জনাইছো। তো গাইছ পুরা ৰাতিপুৱা একদম ৰেডি চেডি হৈ গৈছো, আপোনাৰ টাইম হৈ আছে 9টা বাজে। আৰু ইমান সোনকালে আমি ক'ত গৈছো আজি? এনেতে পৰা ইমান সোনকালে ক'তো নাযাওঁ, যোৱা যায় বাৰু কিবা কাম চাম থাকিলে। আজিও আছে বিশেষ কাম আৰু এইটো ভিডিঅ' বহুত বেছি স্পেচিয়েল হ'ব গৈ আছে। আৰু এইটো ভিডিঅ' ছোৱালী আৰু মহিলাসকলৰ কাৰণে মানে বহুত বেছি স্পেচিয়েল আৰু উৎসাহ আপোনালোকে এইটো ভিডিঅ' চালে। আৰু মই কিয় কৈ আছো আৰু মই কৈ থকা কাৰণটো হৈছে যে আজি মই এটা জেগাত গৈছোঁ, তাৰমানে আমাৰ ঘৰৰ ওচৰতে আপোনাৰ সুমনত য'ত ঘৰ সিহঁতৰ গাঁৱত গৈছোঁ। আৰু তাতে আপোনাৰ হ'ব গৈ আছে যে আপোনাৰ মানে এখন ডেইলি বজাৰ। কিন্তু ডেইলি বজাৰখন কোনে দিব, কেনেকৈ দিব, কিয় দিব, মানে গোটেইখিনি আপোনালোকক তাত গৈ গুঠি নাই। এখন এতিয়া গোটেইখিনি কৰি দিওঁ যিহেতু আপোনাৰ কিবা গভৰ্ণমেণ্ট প্ৰজেক্ট হয়। তো ভালকৈ মই মানে জানো, মই হ'লেও কিবা তাৰ দ্বাৰা ভুলি যাব পাৰে। তো সেইকাৰণে একদম কাৰেক্টলি ধুনীয়াকৈ কম আৰু ধুনীয়াকৈ দেখাম তাত। আৰু আপোনালোকে বহুত বেছি উৎসাহ হ'ব এই ভিডিঅ'টো চাই। আৰু ধৰক মানে আজিকালি দিনত আপোনাৰ কি হয়, ধৰক ছোৱালী হওক বা মহিলা হওক, মানে আজিকালি বাৰু আগৰ নিচিনা ইমান সেই নাই বাৰু। আপোনালোকে চবেই কাম কৰে, মোক কৰে, কিন্তু এই বিজনেছৰ ক্ষেত্ৰত কম বাৰু গোটেইখিনি ভালকৈ কম। এতিয়া আমি ওলাওঁ, নীতি চাই আছে, চাৰ্ণত গৈ পৰিছে, চাৰ্ণ তাৰ পৰা আৰম্ভ কৰোঁতে যি আছে, তো কি এনেকুৱা কি আছে গোটেইখিনি তাত গৈ কৈছোঁ। অ'কে চ' আহি গ'ল নীতিছ। আৰু আমি এতিয়া গাঁৱৰ ভিতৰে ভিতৰত গৈছোঁ, যিহেতুকে ওচৰৰ জেগা, গাঁৱৰ ভিতৰত ডাইৰেক্ট গৈ পাই যাম, একো টেনশ্যন নাই। জল্দি জল্দি যাব, সোনকালে মাতিছিল, দেৰি হ'ব এতিয়া গৈ পাওঁতে। চ' গৈছে আমি আহি পালোঁ, তো এইফালে লিখা আছে চাওক, মহিলা বজাৰ গৃহ। আৰু একবাৰ আপোনালোকে ভালকৈ চাই লওক, এটা বস্তু অলপ লক্ষ্য কৰক, ভালকৈ কৈছোঁ অলপমান পিছত। চাওক বজাৰখন এটা বস্তু ভালকৈ চাওক আপোনালোকে, আৰু কমেণ্ট কৰি জনাবচোন কি বিশেষ। অ'কে চ' আমি আহি পালোঁ ভালুকীৰ বজাৰখন। আৰু ইয়াত আমি যিমানখিনি দেখিছোঁ গোটেইখিনি মহিলা মানুহৰ আপোনাৰ যিমানখিনি বজাৰ দিছে সেইখিনি, তো এইফালে আমি বনালি বা তো বাই ক'ব গোটেইখিনি মানে কেনেকুৱা এইটো কি কৰা আছে। ইয়াতে মানে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত মানে এটা প্ৰজেক্ট চলি আছে, সেইটো কুডুম পেৰা চিবিঅ কনভাৰ্জন প্ৰজেক্ট, সেইটো কুডুমাশ্ৰী এন আৰ অ' হয়, কেৰেলাৰ হয়। সেই প্ৰজেক্টটোৰ আণ্ডাৰত আমাৰ বজালি ডিষ্ট্ৰিক্টৰ বজালি ব্লকত আমাৰ 5টা পঞ্চায়তৰ কাম চলি আছে। তাৰে ভিতৰত হৈছে বৰভালুকী বালিপাৰা পঞ্চায়তটো। সেই বৰভালুকী বালিপাৰা পঞ্চায়তটো আমি এছ এছ চি লেভেলৰ মানে মানুহবিলাকৰ লগত মত বিনিময় কৰিছিলোঁ। মত বিনিময় কৰোঁতে মানে এনেকৈ ওলাইছিলে, মানে বহুত তেখেতলোকে উৎপাদিত বস্তু যেনে আচাৰ বনোৱা হওক, কিবা পাপৰ চাপৰ বনোৱা হওক, বা কাপোৰ এতিয়া দেখিছেই আপোনালোকে যিমানখিনি বজাৰ হৈছে, সেই বজাৰখিনি মানে এখন প্লেটফৰ্ম নাছিলে। আৰু তেখেতলোকে বজাৰ দিবলৈ হ'লেও বা বজাৰ কৰিবলৈ হ'লেও বহুত দূৰলৈ যাবলগীয়া হয়, বহুত অসুবিধাৰ সন্মুখীন হয়। যাতায়াতৰ যিমানখিনি ব্যৱস্থা নাই এই অঞ্চলত, বহুত ভিতৰুৱা অঞ্চল হয়, পিছপৰা, বহুত পিছপৰা অঞ্চল নাছিলে তেনেকুৱা হয়। মানে বজাৰ অনুষ্ঠিত কৰা হ'ল আজি প্ৰথম, যিহেতু আগতে পঞ্চায়তৰ আণ্ডাৰত এটা বজাৰ গৃহ আছিলে, তাতে এইটো যোনটো মহিলা বজাৰ গৃহ হৈ আছে, তাতে কোনো মানে আগতে দোকান পোহাৰ নাছিলে। এতিয়া সেই মহিলাসকলো ওলাই আহিছে, আমি এটা দিন বাছনি কৰিলোঁ, শনিবাৰে ৰাতিপুৱা 10 বজাৰ পৰা দুপৰীয়া 2 বজাৰলৈকে এই বজাৰখন গোটৰ গোটেইখিনি আমাৰ বজালি উন্নয়ন খণ্ডৰ কিছুমানে ইণ্ডিভিজুৱেলিও আনিছে, কিছুমানে গোট হৈ লৈ পেলাইও আনিছে। তেখেতলোকে নিজে উৎপাদন কৰিছে আৰু আমি তেখেতলোকক সহায় কৰিছোঁ মানে আমি এখন প্লেটফৰ্ম দিছোঁ। আচ্ছা আচ্ছা। আৰু গাইছ চাওক, এইফালে চব মানে ঘৰুৱা সামগ্ৰী, ঘৰৰ পৰা উৎপাদন হোৱা যিখিনি বস্তু আছে চব মানে বজাৰত সেইবোৰহে ওলাইছে। মানে অমিতা আছে, দৈ, ইফালে আচাৰ, চব মানে ঘৰুৱা সামগ্ৰী আৰু। আৰু ইয়াত গাইছক মানে চব মানে যোনবোৰ গোট আছে নিজৰ গোটৰ নাম ইফালে লিখা আছে, ইফালে লক্ষ্মী মহিলা কিবা গোট আৰু এনেকৈ চব গোট আছে। আৰু অকল গোট বুলি নহয়, ইণ্ডিভিজুৱেলো আছে। অকলকো কোনোবা যদি দিব খোজে মহিলা বা আপোনাৰ ছোৱালী যোনে নহওক দিব পাৰে। মানে ভাল লাগিছে বজাৰখন, আৰু এনেকুৱা পৰিৱেশ এটা দেখিলে আপোনাৰ ভাল লাগে। আৰু মানে আপোনাৰ কি মহিলাসকল আপোনাৰ যিহেতুকে শনিবাৰ শনিবাৰ দিনটো বাছি দিয়ে, তেওঁলোকতো সদায় ঘৰতে থাকে বাৰু কাম কাজত, কিন্তু ঘৰত তেওঁলোকে যি উৎপাদন কৰে সেই তেনেকৈ তেওঁলোকৰ নিজৰ গোটটো থৈ দিয়ে, এনেকৈ ডেইলি বজাৰত তেওঁলোকে বিজনেছটো হয়, ভাল ইনকামো হৈ যাব তেওঁলোকৰ। অ'কে আপোনালোকে দেখিলে ইয়াত মানে বজাৰ আপোনাৰ গোটেই মহিলাখিনি, আৰু মানে আপোনাৰ অসম চৰকাৰে এইটো মানে আপোনাৰ এটা মানে সুন্দৰ পদক্ষেপ আৰু পদক্ষেপ, আৰু প্লাছ এটা মানে আপোনাৰ সংস্থাপন কৰি দিয়া নিচিনা হৈছে। আৰু এটা বস্তু কওঁ, আমি মই জন্মৰ পৰা এতিয়ালৈকে য'ত য'ত বজাৰ কৰিব গৈছোঁ চব ল'ৰা মানুহ, চব ল'ৰা মাইকী মানুহ দেখাই নাই, কিন্তু মাইকী মানুহ দেখিলোঁ এটা বস্তু ইয়াৰ আপোনাৰ কি যিমান গোট আছে বা আপোনাৰ গোট নহ'লে কথা নাই, ইণ্ডিভিজুৱেল বা অকলশৰীয়াকৈ কোনোবা যদি আহিব খুজিছে ইয়াত বজাৰ দিব পাৰে, ইয়াত ধুনীয়াকৈ জাগা আছে, বা এতিয়া আপোনাৰ ইয়াত মানে সেই ইনগ্ৰেশ্যন কৰিব আপোনাৰ কোনোবা ছাৰ আহিব আহি। আৰু এইফালে পৰিৱেশটো চাই কেনে ভাল লাগিছে, অলপ বেলেগো লাগি লাগিছেনে? আৰু মণিপুৰ চলিবোৰে বহুত হয় বাৰু, মানে মহিলাসকল বা ছোৱালীসকল মানে সেই কৰে, কিন্তু আমাৰ ইয়াত খুব কম। সেইটো এতিয়া আমাৰ ইয়াতো কি ধুনীয়াকৈ চাওক কি মানে ভাল লাগিছে, কিবা অলপ মানে
পরিবর্তন পরিবর্তন কিবা ফিল হৈছে আৰু আৰু গাইজ আপোনালোকে প্লিজ নিশ্চয় কমেন্ট কৰি জনাবাই পৰিৱেশটো কেনেকুৱা লাগিছে মই তো সঁচাকৈ মানে কৈছোঁ বহুত বেছি ভাল লাগিছে সবেই কিমান আগ্ৰহেৰে ওলাই আছে আৰু মানে ধৰক কাম কৰা ধৰক সেই আগ্ৰহ থাকিব লাগিব ইচ্ছাটো থাকিব লাগিব কাম কৰা আপোনাৰ যদি মনত আছে ইচ্ছাটো তো আপোনালোকে কৰিব পাৰিব ইয়াৰে মানুহ নাইতো বিভিন্ন সম্প্ৰদায়ৰ মানুহ অকল অকল এনেকুৱা নহয় যে ইয়াৰ অকল গাঁৱৰ মানুহখিনি বা ওচৰ পাজৰ বা তেনেকুৱা নহয় বিভিন্ন মানে আপোনাৰ বেলেগ বেলেগ জেগাৰো মানুহ আছে চাওক কামৰ আগ্ৰহটো লাগে চব আছে চব আছে কামৰ আগ্ৰহটো লাগিব সেইটো মেইন আগ্ৰহ মেইন বাকী তাৰ পিছত আপোনাৰ এইটো হৈছে ৰিজাল্ট আৰু ইফালে আৰু এটা খুৰিমা আছে তোমাৰ কি দোকান আৰম্ভ হ'ব মিটিং আপোনাৰ ইয়াত চব মানে বহি লৈছে আৰু দোকানবোৰ বাৰু থাকিব ধুনীয়াকে চব আছে এই মিটিংখন আৰম্ভ হ'ব মিটিংখন আৰম্ভ হোৱাৰ পিছত তাৰপিছত আপোনাৰ উদ্ভাৱনী হ'ব এই ইয়াতে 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 আৰু তাৰপিছত আমি যাম ঘৰত ঘৰত মানে আৰু এটা কাম আছে ৰ'ব মিটিং খতম হোৱাৰ আমাৰ এটা কাম আছে আমি যাম এক জেগাত কেইটা চাই থাকোঁ ভিডিঅ'টো গম পাব অ'কে তো ইনগ্ৰেশ্যন কৰাৰ কাৰণে এইফালে আমাৰ আহি গ'ল ছাৰ তো এতিয়া আপোনালোকে অলপমান দুটা এটা ক্লিপ চাব বুলি লৈছোঁ তো তাৰপিছত আমি বাকীখিনি কৈছোঁ ৰ'ব আৰু যেনেকৈ হৈ গ'ল আপোনাৰ মিটিং খতম আৰু এইফালে লৈ লৈছোঁ চাহ কিন্তু চাহত আৰু এটা চবতকৈ ডাঙৰ কথা ইয়াত আপোনাৰ মানে এই বিস্কুট চিস্কুট এইবোৰ নাই পিঠা লাড়ু মানে ঘৰত বনোৱা বস্তু ঘূৰি আছে তাৰপৰা মিটিং চিটিং খতম কৰাৰ পিছত আমি কিবা খাইলে আমি গ'লোঁ কিবা জেগাত কিন্তু কি জেগাত আৰু কিয় গৈছিলোঁ সেইটো আপোনালোকে নেক্সট ভাগত দেখা পাব ইউটিউবটো দেখা নাপালে সেইটো মানে লাম্বা নকৰিলোঁ বেছি ইয়াৰ লগত মিক্স নকৰিলোঁ কাৰণ মিক্স কৰি দিলে মানে চাই ভাল নাপালে বাৰু যিয়ে নহওক এই ভিডিঅ'টো আপোনাৰ কি ভিউজ যায় কেনেকুৱা গম নাপাওঁ কিন্তু এটা সৰু এটা মেছেজ দিব ট্ৰাই কৰিছে আপোনাৰ তেওঁলোকে আৰু ময়ো সেইকাৰণে ব্লগটো কৰিছোঁ ভিডিঅ'টো বনাইছোঁ আপোনালোকৰ কাৰণে আৰু স্পেচিয়েলি ছোৱালী বা আপোনাৰ তিৰোতাসকলৰ কাৰণে মানে কি আপোনাৰ যদি আপোনালোকৰ যদি কিবা কাম কৰিব যদি ইচ্ছা আছে ভিতৰৰ পৰা ল'ৰা হওক ছোৱালী একো কথা নাই আপোনাৰ মানে কি কৰক সেই কামটো আপোনাৰ চাকৰি হওক বা বিজনেছ হওক যিয়ে নহওক ধৰক আজিকালি আপোনাৰ কি হয় বহুতে বিজনেছ কৰিব ভয় কৰে বা কিবা দোকান দিব সৰু দোকান দিব লাজ কৰে মানে যদি মন আছে যদি ইচ্ছা আছে যদি উৎসাহ আছে মনৰ পৰা কৰক সেই কামটো ইয়াতকৈ বেছি আৰু কি ক'ম ধৰক কেতিয়াবা কোনোবাই ঘৰৰ পৰা মানে ফেমিলি ছাপৰ্ট নাপায় কিন্তু ধৰক বুজাওক ঘৰত কিবা এটি বিজনেছ বিজনেছৰ ক্ষেত্ৰত চাকৰিৰ ক্ষেত্ৰত নহয় আৰু চাকৰিৰ ক্ষেত্ৰত প্ৰায় আজিকালি চাকৰি মানে কৰিব দিয়ে আৰু কিন্তু বিজনেছৰ ক্ষেত্ৰত বহুতে মানে ছাপৰ্ট নাপায় কিবা নাপায় কিন্তু যদি আপোনালোক কৰিব মন আছে কওক ঘৰত বুজাওক তো তেনেকৈ আপোনালোকে কিবা ষ্টাৰ্টআপ কৰক যদি ইচ্ছা আছে মনৰ ভিতৰত যদি ইচ্ছা আছে বা আপোনাৰ কিবা টেলেণ্ট আছে কিবা আপুনি ঘৰত বনাই কিবা আপোনাৰ আমি যোনখন আজি বজাৰৰ কথা কৈছোঁ তাত আপোনাৰ মহিলাসকলে তেওঁলোকে আপোনাৰ কি কৰিছে এই ঘৰতে আপোনাৰ বহুত সামগ্ৰী বনাই ঘৰতে আপোনাৰ ঘৰুৱা মানে সামগ্ৰীখিনি আপোনাৰ ঘৰুৱা ধোৱা আপোনাৰ ঘৰত আপোনাৰ শাক পাচলি বা আপোনাৰ চব্জি তব্জি তেনেকৈ সেইবোৰ ওলাই ঘৰত বনোৱা পিঠা আৰু এনেকৈ আপোনাৰ শনিবাৰ শনিবাৰে ডেইলি বজাৰ টাইপ তেনেকৈ বহাব তো সেইটো এটা আপোনাৰ সৰু মেছেজত আপোনালোকে কি বুজিব পাৰিছে মই ক'ব নোৱাৰোঁ কিন্তু যে নহয় দিনটো মানে ভাল গ'ল আৰু মই আপোনালোকে এইটো ভিডিঅ' অলপমান শ্বেয়াৰ কৰক যদি আপোনালোকে ভাবে কোনোবাই চাব লাগে এইটো বা যেই নহওক বাৰু যদি ভাবে আৰু আৰু গাইছে যে নহওক এই ভ্লগটো ইয়াতে খতম কৰিছোঁ যদি ভিডিঅ'টো ইয়াৰ লৈছে কিবা এটা ভাল পাৰে যাতে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি গোটেইখিনি কৰি উঠি দিব আৰু যদি এতিয়ালৈকে মই ইনষ্টাগ্ৰাম ফ'ল' নাই ইনষ্টাগ্ৰাম ফ'ল' কৰি ল'ব লিংক ডিচক্ৰিপশ্যনত আছে তো সকলোকে লগ পাই আছোঁ নেক্সট আপোনালোকে টিল দেন টাটা বাই।